My dear learners and viewers, welcome. Here I am Prasenjit. Namaskar. Aji e video to ashtam shrenir gonit pathyabutir chapter 14 bijgonitiyo rakhir utpadok bikilekhon question number 4 or utpadokot prakar kara 5 or pura 9 loke bujhai dibole chesta kora hoise. Iar agor video to ami sarir question number sarir ekor pura sari loke hekhi. Pass number is a square minus 4a minus 12. It is a half to 1 as a baragun baro minus 12. And minus 12 is 12. Doilo. Kevo baragun baro, soidugun baro, tinsegun baro. Kiman babble even more? 4 babble. They couldn't over. Baragun by the nohobo. Soidugun baros. Soibra do the bikuru? Sari. Emilio. Sari baumi. Then I like you, Mimi. A square minus 2 dilo et kemon hobo 6 minus 2 into a minus 12 the a square minus minus 6 a minus a minus a plus 2 into 8 2 a minus 12 এটা কি হবে কি কমন যাব a কমন যাব a minus এত কমন দেখলে 6 plus এত 12 তো দুইৰে হৰণ কৰিব পাৰি 2 কমন যাব a minus 6 গুণ 12 তে মিলি গল তাহলে আমি কি লিখিম a minus 6 into আগি থাকিলে a plus 2 এটো কমন 6 নম্বৰ আছে s স্কয়াৰ মানে 21x plus 104 মানে 104 এটো আমি কি কৰিম minus তে কিমানত মিলাব পাৰি আমি ইয়াত 104 আছে তোমালোকে এইদৰে ফ্যাক্টৰ সুলিয়া লবা মই একবাৰ কৰি চাইলো Terlo that punk at any gun so bis at a gun do echo sari the money 13 plus 8 13 plus 8 x tomalaka factor sulai koriba I mean either one echo sari recover s square minus recover 13 x plus 1 is a minus 8 x plus 104 কমন কি হবো x x minus 13 minus এটি কমন কি যাবো 8 একসাথে এটা হন যায় এটারে 8 এত খেলে x minus এ plus এ minus এটারে একসাথে কমন করলে কি মানবো এখানে 13 লোত 8 পূর্ণ করে দিলে মানে সে 13 হবো কি হবো 13 এটা আমার এটা মিলিয়ে লিখে তাহলে আমি কি লিখে বলবো x minus 13 into আর কি বাকি আছে x minus 8 এটা আনসার এটা হাত নম্বরটো 2x স্কয়ার প্লাস 18x প্লাস 40 এটো কি কইব লাগিব ইয়াত যেহেতু ইয়ার হগ 2 আছে 18 আছে ইয়াত 40 আছে দুইৰে দুইৰে আমি হৰণ কৰিব পাৰো এটা কথা থানো দুইটো কমন লৈ লৈছো কমন লৈ আমি কি পাম s স্কয়ার প্লাস 18 ক দুইৰে হৰণ কৰিলে 9 দুগুণ 18 9x প্লাস 40 ক দুইৰে হৰণ কৰিলে 20 এটো কমন লৈ লৈছো তাহলে আগৰ নিয়মৰি তোমালোকে শিকিলে এতিয়া এটা কৰি দিব পাৰিব এতিয়া আমাৰ যোগ কৰিলে ন হ'ব লাগিব পূৰণ কৰিলে 20 তেতিয়া কিমান হ'ব 4 5 গুণ 20 একেবাৰে মিলে 5 আৰু 4 যোগ কৰিলে ন হ'ব পূৰণ কৰিলে 20 হয় x plus 20 এটা 2 2 বাহিৰত থাকে s স্কয়াৰ plus 5 into x 5 x plus 4 into x 4 x plus 20 এটা 2 কমন কি যাব এটাত x x থাকিলে প্লাস ইয়াত থাকিলে 5 প্লাস ইয়াত কিমান থাকিলে 20 তো 4 হন কই 20 4 কমন যাব ইয়াত থাকিলে x প্লাস প্লাস তো প্লাস এ 4 5 গুণ 20 5 হবে মিলি গেল তো 2 ইনটু এটা কি হবে x প্লাস 5 এই দুটা ভিতর এটা কমন লো রাখি আছে ইনটু x প্লাস 4 x প্লাস 4 এটা হবে आंसर 8 নম্বৰটো আছে l স্কয়াৰ মাইনাছ 13 l প্লাছ 42 তো প্ৰথমে আমি l স্কয়াৰ লিখিলো এতিয়া ইয়াৰ l স্কয়াৰ হওক কি আছে 1 42 গুণ 42 হল তো 42 ক আমি ফেক্টৰছ কিটা ওলাই লওঁ 1 লগে 42 গুণ 42 তাৰ পিছত 2 ৰ কৰিলে 21 হ'ব তাৰ পিছত আৰু কি বনাব 3 ৰ কৰিলে 314 42 তাৰ পিছত 4 ৰ আছে পাঁচৰ নাজা ছয়ৰ কৰিলে ছয় সাত গুণ বিয়াল্লিছ বা সাত ছয় গুণ বিয়াল্লিছ তাৰ যদি ভালদৰে চাওঁ এইটো মিলিব হাতৰ লগত ছয় যোগ কৰিলে 13 হয় ইয়াত 13 আছে আৰু হাতৰ লগত ছয় পূৰণ কৰিলে 42 হয়
তাহলে আমি কি লিখিম 7 প্লাস 6 l প্লাস 42 তো কি হবে l স্কয়ার মাইনাস মাইনাস আছে মাইনাস 7 l মাইনাস প্লাস আছে মাইনাস 6 l প্লাস 42 এটা দুটো কমন কি যায় l কমন যাব তো কি থাকবে এত l মাইনাস এত কি থাকবে 7 মাইনাস এত কমন কি যাব 6 ইজি কথা l প্লাস আছে মাইনাস 6 গুণ 42 যে মিলিলে তাতে আমি কি লিখিম l মাইনাস 7 ইনটু l মাইনাস 6 এটা হবো আনসার এতিয়া আমি নাম্বার 9 টু লৈ ইয়াত আছে মাইনাস এ স্কয়ার মাইনাস এ প্লাস 20 প্রথমে আমি কি কৰিব লাগিব একেবারে ইজিতে এই মাইনাস ইয়াত আছে মাইনাসটো অতৰবাৰ কাৰণে আমি কি মাইনাস কমন লৈ ললো তো মাইনাস কমন লৈ কি হ'ব এটা বেগেনত ইয়াত থাকিলে এ স্কয়ার মাইনাস মাইনাস ইয়াত কি হ'ব প্লাস এ প্লাস এ মাইনাস এ মাইনাস 20 এইটো হৈ গ'ল এতিয়া আমি এইটো মাইনাসটো বাহিৰত লিখি দিলোঁ এতিয়া কি কৰিব লাগিব ইয়াত কি দিছে ইয়াত ইয়াৰ হওক কিমান আছে 120 তো আমি 20 লিখিলোঁ 20ৰ ফেক্টৰ্চ কেইটা অৰ্থাৎ উৎপাদক কেইটা কি হ'ব 20 × 20 আৰু 10 × 20 আৰু 4 × 5 × 20 আৰু নহ'ব এতিয়া আমি ফেক্টৰ্চ কেইটা যদি ভালদৰে চাওঁ ইয়াৰ 20ৰ তাৰ আমি কি কৰিব লাগিব ইয়াত কি আছে মাজত আমি কিমান ইয়াৰ সংখ্যাটো কিমান আছে এ মানে কি ওৱান হ'ব লাগে যোগ বিয়োগ কৰিলে তেনেহ'লে আমি যদি এই দুটা ফেক্টৰ ধৰোঁ 5ৰ পৰা 4 বিয়োগ কৰিলে ওৱান হয় তেনে এইটোৱে হ'ব আৰু বাকীটো নহয় তেনে আমি কি লিখিলে এ স্কোৱাৰ প্লাছ আমি কি লিখিম 5 - 4 5ৰ পৰা 4 গ'লে 1 হয় আৰু 5ৰ লগত 4 পূৰণ কৰিলে 20 হ'ব বাকী বাহিৰত কি আছে ইনটু এ মাইনাছ 20 এতিয়া মাইনাছ এইটো বাহিৰত লৈ গ'লে এ স্কোৱাৰ প্লাছ 5ৰ লগত এ ইনটু কৰিলে 5 এ প্লাস এ মাইনাস এ মাইনাস 4 এ মাইনাস 20 এতিয়া আমি কি কৰিব লাগিব এই দুটাৰ ভিতৰত কমন কি যায় ইয়াত এ স্কোৱাৰ মানে এ ইনটু এ ইয়াত আছে এটা এ কমন গ'ল ইয়াত কি থাকিলে এ থাকি গ'ল এটা ইয়াত কিমান থাকি গ'ল 5 এতিয়া এই দুটা ভিতৰত কমন কি যাব 4 আৰু 20 মানে 4ৰে আমি 20ক হৰণ কৰিব পাৰোঁ মানে তেনেহ'লে কমন কি যাব 4 ইয়াত কি থাকিলে মাইনাছ এ আৰু মাইনাছ এ মানে আছে প্লাছ 4ৰে যদি আমি 20ক হৰণ কৰোঁ 4 × 20 তেনেহ'লে আমি কি দেখিলোঁ ইয়াত আছে এ প্লাছ 5 ইয়াতো আছে এ প্লাছ 5 এই দুটাৰ ভিতৰত কমন এটা ল'লোঁ এ মাইনাছটোতো বাহিৰত আছেই তো কি হ'ব এ প্লাছ 5 আৰু বাকী কি কি ইনটু কি হ'ব ইয়াত এ মাইনাস 4 এইটো হ'ব আনসার থ্যাংকস ফর ওয়াচিং মাই ডিয়ার ভিউয়ার্স যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আন আন ছাত্ৰ-ছাত্ৰীও উপকৃত হয় হ'ব পাৰে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত 14.1ৰ কুৱেশ্যন নম্বৰ 5 সমাধান কৰি বুজাই দিয়াৰ চেষ্টা কৰা হ'ব থেংক ইউ সো মাছ